2021 বৰ্ষৰ শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি আণ্ডাৰত যিটো এণ্ট্ৰেন্স এক্সাম হয় সেই এণ্ট্ৰেন্স এক্সামৰ এপ্লিকেশ্যন ফৰ্ম আহি গৈছে। ইয়াত অসমৰ সকলো গাঁৱৰ চহৰৰ সকলোৱে আবেদন কৰিব লাগিব। ইয়াত তোমালোকে অনলাইন যোগে আবেদন কৰিব নোৱাৰিবা, তোমালোকে অফলাইন যোগে আবেদন কৰিব লাগিব। তোমালোকে কেনেকৈ অফলাইন যোগে আবেদন কৰিবা আৰু আবেদন কৰিবলৈ তোমাৰ কি কি যাৱতীয় নথি পত্ৰ লাগিব আৰু তোমাৰ এডুকেশ্যন কোৱালিফিকেশ্যন কি লাগিব আৰু তোমালোকে অফলাইন যোগে আবেদন কৰি ক'ত জমা দিব লাগিব ইয়াৰ বিষয়ে মই আজি সম্পূৰ্ণ ভিডিঅ' লৈ আছোঁ। এইটো ভিডিঅ' তোমালোকে অতি কম সময়ৰ ভিতৰতে জনাই দিয়া হ'ব যে তোমালোকে সেই অফলাইন যোগে আবেদন কৰাৰ ফৰ্মখন ক'ত পাবা আৰু ডাউনলোড কৰি কেনেকৈ ফিল আপ কৰিবা এইটো ভিডিঅ' জনাই দিয়া হ'ব। ভিডিঅ'টো তোমালোকে স্কিপ নকৰি শেষলৈ চাই থাকিবা। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা কথা কৈছোঁ, তোমালোকে যদি আসাম অনলাইন টেক চেনেলত নতুন আহিছা, চেনেলখন যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লৈ ৰাখিবা। ইয়াত তোমালোকে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি আণ্ডাৰত যিটো এণ্ট্ৰেন্স এক্সাম হয় বা এক্সাম হয় ইয়াৰ সকলো ধৰণৰ তথ্য তোমালোকে এইটো চেনেলত পাই থাকিবা। ইয়াত তোমালোকে কৈছে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ চায়েন্স ইয়াত নটিফিকেশ্যন ৰিলিজ কৰিছে যে টেষ্ট ফৰ এডমিশ্যন ইন PhD প্ৰগ্ৰাম। ইয়াত তোমালোকে এণ্ট্ৰেন্স টেষ্ট ফৰ এডমিশ্যন ইন PhD প্ৰগ্ৰাম ইন ফেকাল্টিজ অফ এলোপেথিক মেডিচিন, ডেণ্টিচিটি, আয়ুৰ্বেদিক মেডিচিন, নাৰ্ছিং, ফাৰ্মাচী আদিৰ বাবে তোমালোকৰ PhD প্ৰগ্ৰাম হ'ব। ইয়াত তোমালোকে এপ্লিকেশ্যন ফিজ কিমান দিব লাগিব, ইয়াত তোমালোকে 5000 এপ্লিকেশ্যন ফিজ দিব লাগিব 5000কে। ইয়াত তোমালোকৰ SBI যিটো অনলাইন গেটৱে, SBI যিটো অনলাইন পে'মেণ্ট গেটৱে আছে ইয়াৰ জৰিয়তে তোমালোকে পে'মেণ্ট কৰিব লাগিব। ইয়াত তোমালোকে অফলাইন যোগে আবেদন কৰিব লাগিব। মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মই লিংক দি দিম, ইয়াৰ পৰা গৈ ডাইৰেক্ট তোমালোকে এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰিব পাৰিবা আৰু ডাউনলোড কৰিব পাৰিবা। তো ইয়াত তোমালোকে কৈছে যে তোমালোকে ক'ত জমা দিবা, ইয়াত শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ চায়েন্সৰ বাংগাগাৰ গুৱাহাটীত যিটো অফিচ আছে তাত গৈ তোমালোকে এইটো জমা দিব লাগিব। ইয়াত তোমালোকে বিফৰ 15 মাৰ্চৰ আগত তোমালোকে এইটো জমা দিব লাগিব, 15 মাৰ্চৰ আগত তোমালোকে জমা দিব লাগিব এইটো। মই শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিৰ যিটো অফিচিয়েল ৱেবছাইট আছে সেই অফিচিয়েল ৱেবছাইটৰ লিংক মই ভিডিঅ' ডেছক্ৰিপশ্যনত মই দি দিম, ইয়াৰ পৰা গৈ ডাইৰেক্ট তোমালোকে আবেদন কৰিব পাৰিবা। ইয়াত মই অফিচিয়েল ৱেবছাইট অহাৰ লগে লগে তোমাক দেখা পাইছে যে নটিফিকেশ্যন অৰ্ডাৰ্ছ এডুকেশ্যনেল নটিচ ফৰ এণ্ট্ৰেন্স টেষ্ট এডমিশ্যন ইন PhD প্ৰগ্ৰাম। ইয়াত তোমাৰ 2020 নিউ আহি আছে, এই নিউত তোমালোকে ক্লিক কৰিবা। এই নিউত তোমালোকে ক্লিক কৰি লগে লগে তোমালোকে এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাবা, ডাউনলোড নটিফিকেশ্যন, ডাউনলোড নটিফিকেশ্যন তোমালোকে ক্লিক কৰিবা। মোৰ আগতে যিহেতু ডাউনলোড কৰা আছে মই তোমাক দেখাই দিছোঁ এপ্লিকেশ্যন ফৰ্ম যিটো আছে এই এপ্লিকেশ্যন ফৰ্মটো, এইটো হ'ল তোমালোকৰ যিটো নটিফিকেশ্যন আছে, তোমালোকৰ কি কি নটিফিকেশ্যন, তোমালোকে কি কি তথ্য লাগিব বা তোমালোকে কিমান দিনৰ ফিজ দিব লাগিব, তোমালোকৰ কোৱালিফিকেশ্যন কি লাগিব ইয়াত তোমালোকে চাব পাৰিবা। মই ভিডিঅ' ডেছক্ৰিপশ্যন মই লিংক দি দিম, ইয়াত তোমালোকে চাব পাৰিবা। এইটো হ'ল তোমালোকে এপ্লিকেশ্যন ফৰ্ম, এইটো হ'ল তোমালোকে এপ্লিকেশ্যন ফৰ্ম। ইয়াত তোমালোকৰ শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিৰ নাম লিখা আছে, তোমালোকে এটা ফটো লগাব লাগিব আৰু বাকী যিবিলাক যাৱতীয় তথ্য আছে সেই যাৱতীয় তথ্যবিলাক তোমালোকে ফিল আপ কৰি জমা দিব লাগিব। যদি তোমালোকে কোনো অসুবিধা হয় তেতিয়া কমেণ্ট কৰি জনাবা। তো এইখনেই হ'ল সৰু ভিডিঅ', যদি ভিডিঅ'টো ভাল লাগিছে লাইক এণ্ড চেনেলখন ছাবস্ক্ৰাইব কৰি ৰাখিবা। আজিলৈকে এইখিনিতে।